কমল বৰুৱাৰ ৰাতি আৰু ৰাতিৰ কবিতা পাঠ কৰিছোঁ অনুপজ্যোতি চৌধুৰীয়ে। সংগীত চয়ন মৌচম বৰাৰ। ৰাতিৰ ৰখীয়া হ'বলে জোনাকে মাতে গোপনে, গছৰ ছায়াই জানে দিন সামৰো কিদৰে। বিজুলী চাকিৰ পোহৰে মাথো ঢাকি নথয় ৰাতি, মোৰো চকুত মোৰো বুকুত বাজে ৰাতিৰ আৰতি। ৰাতিৰ অজগৰ শীত খামুচি ইমান শীতল, ভোক নাই গতি নাই ৰাতিৰ অজগৰ, আন্ধাৰৰ বুকুত অলৰ অচৰ। মাজে মাজে আহত দিনৰ নিলিখা কবিতাই শুব নিদিয়ে, আমাৰ টোপনি কাঢ়ি ৰাতিক জীৱন দিয়ে। আৰু ৰাতিয়ে গোপনে গাই যায় তেনে কবিতাৰ গহীন গধুৰ অযুত শাৰী। এয়া বৰষুণ নহয়, তোমাৰ ভিজা চুলিৰ এসোটা পানী, ৰাতিৰ নীৰৱতা ভাঙি যেন বৈ আহিছে গানৰ এটি কলি। আহ বৰষুণ বাজি থাক উৰে ৰাতি, চহকী কৰি মোৰ সুগন্ধি শাওনৰ মুগ্ধ টোপনি। টোপনিয়ে এৰি যোৱা ৰাতি এটাক মই লালন কৰোঁ অযুত উজাগৰি ভাৱনাৰে, আৰু নিৰ্বিকাৰ এই আন্ধাৰৰ বিস্তৃতিয়ে ক'ব খোজে মোক টোপনিহীনতাত ৰাতি নাভাগৰে। হাবিৰ মাতটো যেন উঠি আহিছে তাৰ বনৰীয়া সুৰত, বতাহী হৈ ৰাতিটো দেও দি নাচিছে অলপ আগতে শেষ হোৱা সন্ধ্যাৰ আগত। ভাহি অহা শাৰদী গোন্ধ এটা জোনাকে আন্ধাৰে কেওফালে বিয়পিছে, মাথো বিয়পিছে। ফাগুনৰ ৰাগি তুলি বৈ আহে জোনাকৰ নিজৰা, যেন কোনো অমৃত বৰ্ষী গানৰ অন্তৰা। আজি ৰাতি আকাশমুখী হৈ আমি আঁকিম অপেক্ষাত বসন্তৰ বতৰা। ৰাতি জ্বলে ফাগুনৰ বননি জ্বলে, জ্বলে জোনাক নদীত, জ্বলে পোহৰ চাকিত। পৰদি ৰৈ থাকে আন্ধাৰ জপোৱা চকুৰ আঁৰত, বাহনীৰ বিয়পা ছায়াত, জ্বলা ৰাতিৰ শেষান্তত। কবিতাৰ দোতনা য'ত বাজি উঠা নাই, তাত পোহৰেৰে মানুহ কিজানি ধাৰাল হৈছে। এই অনুকূল আন্ধাৰত মৌনতাই যি শুনিছে, সেই আত্মাৰ আগৰ গান হৈ পৰাণ পখালিছে। আৰু পোহৰ আন্ধাৰৰ জ্বলা নজ্বলা সময়ত চলি থাকিলে এনেকৈ মানুহৰ অজানা বিৱৰ্তনৰ নতুন ধাৰ। নিসংগ নিৰ্জন কোঠাটোত ৰাতি ইমান গভীৰ হৈ আহে, যেন আন্ধাৰে মোক একাকিত্বৰ ভৰ জুখিবলৈ দুৱাৰখন লাহেকৈ জপাই দিছে। তন্দ্ৰা লাগি চিলমিল টোপনিত চকুহালে কোনো সপোনৰ পিছ লৈছে, আৰু মই অজ্ঞাতে টোপনিৰ গ্ৰাসত তুলি দিছোঁ মোৰ সমস্ত ভৰ শোতাল আন্ধাৰত। বুকুৰ ছাট সন্ধ্যাই সাজ সলায়, আন্ধাৰৰ প্ৰতীক হৈ আহি নিৰ্জনতাৰে খালী ঘৰটো ভৰাই তোলে ৰাতিয়ে। এই সকলো সময় ভেদি মই ৰুই থওঁ মুখ প্ৰতিটো পুৱাত আকৌ উপজিবলৈ, সন্ধ্যা আৰু ৰাতিৰ বাবে, স্বপ্ন আৰু জীৱনৰ বাবে। কি এই বাঢ়ি অহা বন্ধ্যা চহৰ, টোপনিৰ নামত বাকি দিছে ৰাতি উজাগৰ। স্বপ্নৰ নামত
সেউজীয়াৰ সমাধি, সম্পৰ্কৰ নামত ক্লেদ আৰু ক্ষয়ষ্ণু পৰিধি, বতাহক প্ৰদূষিত কৰা, শীতক চেঁচা কৰি দিয়া, ৰ'দক অঙঠা সজোৱা, মোৰ বুকুত গজি উঠা কি এই অসহিষ্ণু চহৰ। নীৰৱতাৰ নাই, আছে মাথো কোলাহলৰ কদৰ।